হেল্ল' চিলড্ৰেন আজি আমি পাঠ কৰিবা বনফুল উদ্যান কুসুম তাক লিখি নাৰী কবি উৎ ভাৰতী কুন্তুমাৰী সাৱত নাৰী কবি কুন্তুমাৰী সাৱত প্ৰাচীন ওড়িশাৰ বস্তৰ ৰাজ্যৰে জন্মগ্ৰহণ কৰিলে से कटक मेडिकल रु डाक्तरी पास कला परे डिग्री हासल गरिफाले परे तांकर जीवन थिला क्षण स्थायी म अठतिस वर्ष बयसे मृत्युवरण गरिगजन्मा कविको लिखनी अंजलि अर्चना उच्छास स्फुलिङ्ग ଆହ୍ୱାନ ପ୍ରେମ ଚିନ୍ତାମଣି ପରି ଅମୂଲ୍ୟ କବିତା ସଂକଳନ ଓଡ଼ିଆ ସାହିତ୍ୟକୁ ରୁଦ୍ଧିମନ୍ତ କରିଛି ଏହି ବନଫୁଲ ଉଦ୍ୟାନ କୁସୁମ କବିତାଟି ଅର୍ଚ୍ଚନା କବିତା ସଂକଳନରୁ ଗୃହୀତ ଏଥିରେ କବି ବଣରେ ଫୁଟିଥିବା ଫୁଲ ଓ ବଗିଚାରେ ଫୁଟିଥିବା ଫୁଲର ତୁଳନା କରିଛନ୍ତି ফুলৰ জন্ম হৈ সমাজৰ মংগল কৰিবৰ সৌন্দৰ্য দ্বাৰা তাৰ সুন্দৰ সুগন্ধিত বাছনা দ্বাৰা চতুৰ্দি মকাইপাই সি জন্ম হৈছিল পূজা পাঠ যজ্ঞ হোম মণ্ডপ এইপৰি মশাণিৰে বি ফুলৰ কাৰ্য হৈ থাকে ফুলৰ ଜନ୍ମ ହିଁ ସମାଜର ମଙ୍ଗଳ କରିବା ସେ ଯେଉଁଠି ବି ଫୁଟୁ ସେ ବଣର ଫୁଲ ହୋଇଥାଉ କିମ୍ବା ଉଦ୍ୟାନର ବି ଫୁଲ ହୋଇଥାଉ ତ ଆସନ୍ତୁ ପାଠ କରିବା ବନଫୁଲ ଉଦ୍ୟାନ କୁସୁମ ଏତ ବନଫୁଲ ଚିର ଅନାଦରେ ଫୁଟିଛି କଣ୍ଟକ ବେଢ଼ାରେ ଆନ ଗୋଟିକତ ଉଦ୍ୟାନ କୁସୁମ ବଢ଼ିଛି କେତେ ସେ ଶ୍ରଦ୍ଧାରେ ଏତ ବନଫୁଲ ଏଠାରେ କବି ଲେଖିଛନ୍ତି ବନଫୁଲ ଆଉ ଉଦ୍ୟାନ କୁସୁମ ବନଫୁଲ ମାନେ ଜଙ୍ଗଲର ଫୁଲ ଆଉ ଉଦ୍ୟାନ କୁସୁମ ମାନେ ବଗିଚାର ଫୁଲ ଦୁହିଁଙ୍କ ଭିତରେ କ'ଣ ଦୁହିଁଙ୍କ ଭିତରେ କ'ଣ ପାର୍ଦ୍ଧକ୍ୟ ସେଇଟା ଦେଖାଇଛନ୍ତି ଜଙ୍ଗଲର ଫୁଲ ଚିର ଅନାଦରେ ଚିର ସଦାସର୍ବଦା ଅନାଦରେ ମାନେ ଅନାଦରରେ ଆଦର ନ ପାଇକି ফুটিছে সে কন্টক বেঢার জঙ্গলের ঘঞ্চ জঙ্গলরে কটা বেড়ে সে ফুটি থাকে বনফু তাকু কেহি লগাই থাকে সে নিজে নিজে হয়ে থাকে নিজে নিজে ফুটি থা জঙ্গল ফুটিকি জঙ্গল ঝড়িযাই থাকে জঙ্গলরে হি তার শেষ হয়ে যাই থাকে সেইটা লোকলোচনর দররে থাকে তার মূল্য কুই বুঝতি না আনুগুটিক তো উদ্যান কুসুম বড়িছে সে কে শ্রদ্ধারী আনটি হচ্ছে উদ্যানের কুসুম উদ্যান মানে বগিচা বগিচার কুসুম মানে ফুল অন্যটি হচ্ছে বগিচার ফুল সে কেতে শ্রদ্ধারে বড়িছি ছোট শ্রদ্ধারী কেতে আদরের কেতে যত্ন যত্নর সহিত বড়িছি ছোটবেল ছোট কাল চারাটিয়ে লা ତାକୁ ମାଳି ଆଣିଛି ଆଉ ଯତ୍ନରେ ନେଇକି ଉଦ୍ୟାନରେ ଲଗାଇଛି କେତେ ପାଣି କେତେ ଶ୍ରଦ୍ଧାରେ ସେ ପାଣି ଦେଇଛି ସାର ଦେଇଛି ସେ କେତେ ଶ୍ରଦ୍ଧାରେ ବଢ଼ିଛି ସାନ ଚାରାକାଳୁ ଅତି ଯତ୍ନରେ ମାଳିର ସିଞ୍ଚିଲା ସଲିଳେ ବଢ଼ିଲା ଗଛଟି ଆନନ୍ଦରେ ଅତି ଦୋହଲି ବସନ୍ତ ଅନୀଳ ସାନ ଚାରାକାଳୁ ମାନେ ଛୋଟବେଳେ ଯେତେବେଳୁ ସେ ଚାରା চারা গছ লা ছোট গছ লা তা অতি যত্নরে অতি আদরের মালি মা নিজে সিঞ্চিছি জল সবু সড়লে শ্রদ্ধার সিঞ্চিছি জল কু তা শ্রদ্ধা তা আদর তা যত্ন তা সুরক্ষা পাই গছটি বড়ি অতি খুশরে বড়িছি বসন্তরে অনিল পবন পবন দোহলি দোহলিকি খুব সুন্দর ভাবে বড়িছি সেটা কু দেখি লোক খুশি হতে আনফুল না তাৰ কি সুৰক্ষা কৰঞ্চ জংঘল বঢ়ি থাকে ফুল ফুটিলা সুন্দৰ বিতৰলা বাচমোহন লোকে ত ৰচিলে আদৰে অনাইপৰা উদ্যান সুমন এমি উদ্যান কুসুমটি বঢ়িলা ফুল ফুটে বহুত সুন্দর দেখা যায় আর তার বিতরণ করে চাল থাকে তারা চারিআ বিতরণ করে থাকে আর লোক মনকু মোহি থাকে তারা চারিড়ে সুগন্ধিত করে সে সমস্ত মনকু মোহি থাকে তার লোভনীয় তার সৌন্দর্যের লোকে খুশি হয়ে যাই থাকে তাকে আদরের খুশি অনাই থাকে সে হচ্ছে ଉଦ୍ୟାନର ସୁମନ ସୁମନ ମାନେ ବି ଫୁଲ ଉଦ୍ୟାନର ଫୁଲ ଆଉ ଏତ ବନଫୁଲ ଗହନ ଅନ୍ଧାରେ ଘନ ଘଞ୍ଚ ଲତା କୁଞ୍ଜରେ ଫୁଟିଣ ମନକୁ ବାସ ବିତରିଲା କେହି ନ ଦେଖିଲେ ନେତ୍ରରେ ଆଉ ଅନ୍ୟପଟେ ବନଫୁଲ ଯିଏକି ଗହନ ଅନ୍ଧାରରେ ଘନ ଅନ୍ଧାରରେ ଘନ ଘଞ୍ଚ ଲତା କୁଞ୍ଜରେ তাৰ জন্ম লা কুঞ্জ জংগলে তাৰ জন্ম তাৰ মন কু ফুটে আৰু তাৰ বাছনা বাছনা বিতৰণ কৰে তাক কেখিপাৰি কাহি জংঘলৰে লোকমান চলপ্ৰচল ন থাকে যেমি চহৰৰে গাঁৱৰে লোকে যা কৰো জংঘল কু যিয়ে লোকৰ নেত্ৰ সবাবে দূৰৈকি থায় তার সুরক্ষা কে করতে না কি তারা কুবি জা পাই লোক আখি সিহা দেখা নবুঝিলা গুণ তাহার অলিত চিহ্না ফুল যুগলক কেতে রূপ গুণ কোকর আখি দেখি দেখ এবার এখানে কবি কৌঁচার লোকৰ আক্ষী সিনা দেখি পাৰিলি বনফুলৰ গুণ তাৰ চিহ্নি পাৰিলি হেলে অিহ্নিলা অঁ ভ্ৰমৰ ভ্ৰমৰ চিহ্নি পাৰিলা ভ্ৰমৰপাই বনৰ ফুল আদ্যানৰ কুসুম উদ্যানৰ ফুল দুইটাই সি তাৰ কাম হেঁচি মৌ সংগ্ৰহ কৰিব এই ফুল ফুলকু যাই গুণুগুণু কৰি সি মৌ সংগ্ৰহ কৰে তো লোকর আখে সি না দেখিপার্লানি কি লোক সি না চিহ্ন পারলে নি কিন্তু অলিঠি ভ্রমরটি ঠিক চিহ্না দি ফুল ফুল যুগল যুগল মানে দুইটা ফুল বোধ কো কো ফুলু বণর ফুল আদ্যান কুসুম দুইকু দুইঙ্ রূপ গুণ সিহ্নিপার ঠিক ভ্রমর হি বুঝিপার্লা এখানে ଏଠାରେ କବି ଏଇ ଫୁଲମାନଙ୍କ ତୁଳନାରେ ବନଫୁଲ ଆଉ ଉଦ୍ୟାନ କୁସୁମର ତୁଳନାରେ ସମାଜ ସମାଜ ତୁଳନା କରି ସମାଜକୁ ଏକ ସୁନ୍ଦର ଶିକ୍ଷା ଦେଇଛନ୍ତି ବନଫୁଲ ପରି ଗାଁ ଅତି ଛୋଟ ନିପଟ ମଫସଲ ଗାଁରେ ବହୁତ କୁନି କୁନି ଛୁଆମାନେ ଜନ୍ମ ହେଉଛନ୍ତି ଶିଶୁମାନେ ସମସ୍ତେ ଅଛନ୍ତି সমস্ত নিজ নিজের ভাগ্য ভাবন্তি আমি তো ছোট জায়গার অছু কিন্তু সে সমস্ত কাম হেউছি নিজ নিজের কাম করা সুচারু রূপে নিজের কার্যকর যেমি জঙ্গলর ফুল সিবিতরণ করে চাল নিজ কাম আউ আদ্যানর কুসুম সেইপর ভ্রমর তো পারি না তা গুণক সেমিতি আমি ছোট জাগারে জন্ম হয়ে তা ছোট বলে ভাবি আমি যদি আমাৰ প্ৰতিভা আম গুণ দ্বাৰা চাৰিআডে যদি আমাৰ নিজৰ প্ৰতিভা আমি গুণক প্ৰকাশ কৰি যদি পাৰিবা ত'লে আমাৰ দেশ আমাৰ জাতি আমপাই গৰ্বে আমি যোন জাগাৰু আমি জংঘলৰে ৰো আমি ছট গাঁওৰে বঢ়ি থওঁ কিৰৰে ৰ সেইটা গুৰুত্ব ৰখে নাই কিন্তু আমি যদি আমি যোন জাগাৰেবি আমি যদি কিছু ভাল কৰি পাৰিবা আমৰ সুন্দৰ প্ৰতিভা বাকশিত কৰি পাৰিবা আমাৰ গুণৰে আমাৰ ভাল গুণৰে আমি সাৰা সংসাৰৰে পৰিচিত হৈ পাৰিবা আমৰ গুণক সাৰা সংসাৰ চিহ্নিব আমি যদি ভাল কাম কৰিব